সকলোকে দীপিকা কিচেন এণ্ড ব্লগছৰ আন এটি ৰেচিপি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আজি আপোনালোকৰ বাবে লৈ আহিছোঁ তিতা ভেকুৰীৰ ভাজিৰ ৰেচিপি। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। তেন্তে আহকচোন ৰেচিপিটোৰ মাজলৈ যাওঁ। তিতা ভেকুৰীৰ ভাজি বনাবৰ কাৰণে তিতা ভেকুৰী ল'ব লাগিব। আমি সকলোৱে জানো এই তিতা ভেকুৰীৰ বহুতো ঔষধি গুণ আছে। ইয়াক আমি মাজে সময়ে খাই থাকিব লাগে। তিতা ভেকুৰী ডায়েবেটিছ ৰোগীৰ বাবে বহুত উপকাৰী। সপ্তাহত 2-3 দিন এই তিতা ভেকুৰী ভাজি খালে বহুত উপশম পোৱা যায়। তিতা ভেকুৰীখিনি 2 প্ৰকাৰৰ আছে। এইটো কাঁইট থকা। আপোনালোকে এইটো ভালদৰে ধুই ছিঙি ল'ব হাতেৰে আৰু কটাৰীৰেও কাটি ল'ব পাৰে। এই পদ্ধতিত যদি তিতা ভেকুৰী ভজা হয় তেতিয়াহ'লে অলপো তিতা নালাগে। তিতা খাই বেয়া পোৱা সকলেও খাব। আৰু লগত ল'ব লাগিব মিহি মিহিকৈ কটা পিঁয়াজ, কেইফুটামান নহৰু মিহিকৈ কাটি ল'ব, আদা আৰু জলকীয়া। কেৰাহীত প্ৰয়োজন মতে তেল গৰম হ'বলৈ দিব আৰু তেলখিনি ভালকৈ গৰম হ'লে তাত প্ৰথমতে কাটি লোৱা নহৰুখিনি দি দিব। তাৰপিছত আদাখিনি দিব আৰু কেঁচা জলকীয়াখিনি দি দিব। তাৰপিছত 1 মিনিট সময় ভাজি ল'ব। এই পদ্ধতিত যদি বনোৱা হয় তেতিয়াহ'লে তিতা ভেকুৰীৰ তিতাটো অলপ কমকৈ লাগে। এতিয়া কাটি লোৱা পিঁয়াজখিনি দি দিব লাগিব আৰু পিঁয়াজখিনি দিয়াৰ পিছতো পিঁয়াজৰ ৰং সলনি হোৱালৈকে ভাজিব লাগিব। এতিয়া তিতা ভেকুৰীখিনি দি দিব আৰু তাৰপিছত লৰাই কিছু সময় ভাজিব লাগিব। এতিয়া সোৱাদমতে নিমখ আৰু হালধি গুড়ি দি দিব আৰু বেলেগ একো মছলা ব্যৱহাৰ কৰিব নালাগে। এইখিনি দিয়াৰ পিছত লৰাই 5 মিনিটমান সময় ভালকৈ গেছৰ জুই মিডিয়াম ফ্লেমত ৰাখি ভাজিব লাগিব। এয়া তিতা ভেকুৰীৰ ভাজি ৰেডি হৈ গ'ল। এতিয়া গেছৰ জুই নুমুৱাই দিব আৰু নমাই গৰমে গৰমে আপোনালোকে ভাতৰ লগত পৰিৱেশন কৰিব। মোৰ এই ৰেচিপিটো চাই যদিহে ভাল পাইছে তেন্তে ভিডিঅ'টোত লাইক, কমেণ্ট, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো অন কৰি ৰাখিব। পুনৰ উপস্থিত হ'ম এটি নতুন ভিডিঅ'ৰ সৈতে। আজিলৈকে